বৃত্তকলা আৰু বৃত্তখণ্ডৰ ওপৰত আমি আগৰ ভিডিঅ'টোত আলোচনা কৰিছিলোঁ, অৰ্থাৎ চেক্টৰ আৰু চেগমেণ্ট, এই কথাখিনি মই ছবি আঁকি বুজাই দিছিলোঁ। আজি সেই পাঠটোৰে 12.1 অনুশীলনীৰ অংকবিলাক কৰিবলৈ লৈছোঁ। 12.1 অনুশীলনীৰ এক নম্বৰ অংকটোত আছে দুটা বৃত্তৰ ব্যাসাৰ্ধ যথাক্ৰমে 19 চেণ্টিমিটাৰ আৰু 9 চেণ্টিমিটাৰ। এটা বৃত্তৰ ব্যাসাৰ্ধ নিৰ্ণয় কৰা যাৰ পৰিধি বৃত্ত দুটাৰ পৰিধিৰ সমষ্টিৰ সমান। প্ৰশ্নটোত দুটা বৃত্তৰ ব্যাসাৰ্ধ দিয়া আছে আৰু সেই বৃত্ত দুটাৰ পৰিধি যিমান হ'ব আন এটা বৃত্তৰ পৰিধি তাৰ সমষ্টিৰ সমান, আৰু সেই বৃত্তটোৰ ব্যাসাৰ্ধ উলিয়াব দিছে। তাৰমানে সৰু সৰু দুটা বৃত্ত আছে, সৰু বৃত্ত দুটাৰ পৰিধি যোগ কৰি দিলে এটা ডাঙৰ বৃত্তৰ যিটো পৰিধি পাম সেই পৰিধিৰ লগত সমান হয় আৰু সেই ডাঙৰ বৃত্তটোৰ ব্যাসাৰ্ধ উলিয়াব দিছে। আমি লিখি লৈছোঁ যে ধৰু বৃত্ত দুটাৰ ব্যাসাৰ্ধ ক্ৰমে R1 = 19 চেণ্টিমিটাৰ আৰু R2 = 9 চেণ্টিমিটাৰ। যি দুটা সৰু বৃত্ত দিলে সিহঁতৰ ব্যাসাৰ্ধ দুটাক R1 আৰু R2 বুলি ধৰি লৈছোঁ, আৰু দুয়োটা বৃত্তৰ পৰিধিৰ সমষ্টিৰ সমান বৃত্তটোৰ পৰিধি কেপিটেল আৰ ধৰিছোঁ। বৃত্তৰ পৰিধিৰ সূত্ৰটো তোমালোকে জানা, 2πr, সেইকাৰণে ডাঙৰ বৃত্তটোৰ পৰিধি হ'ব একেবাৰে ডাঙৰটোৰ হ'ব 2πr আৰু ব্যাসাৰ্ধ দিয়া থকা বৃত্তকেইটাৰ পৰিধি হ'ব 2πr1 + 2πr2। 2πr, ইয়াত 2π কমন যদি লওঁ, R1 + R2 আছে, R = R1 + R2, কাৰণ দুয়োফালে 2π আছে, এইকেইটা আমি আঁতৰাই দিছোঁ। এই পদ্ধতিটোৰ সলনি আন পদ্ধতিটো কৰিব পাৰি, দুয়োটা পৰিধি উলিয়াই লৈ যোগ কৰি তেনেকৈও কৰিব পাৰি, কিন্তু এইটো সহজতে হৈ যায়, গতিকে তোমালোকে এই প্ৰচেষ্টাত এই নিয়মটোতে কৰিলে ভাল পাবা। এতিয়া R = R1 + R2, R = 19 + 9, R = 28 চেণ্টিমিটাৰ, এতেকে যিটো বৃত্তৰ ব্যাসাৰ্ধ উলিয়াব দিছিলে সেই বৃত্তটোৰ ব্যাসাৰ্ধ হ'ব 28 চেণ্টিমিটাৰ। 2 নম্বৰ প্ৰশ্নটোত আছে দুটা বৃত্তৰ ব্যাসাৰ্ধ যথাক্ৰমে 8 চেণ্টিমিটাৰ আৰু 6 চেণ্টিমিটাৰ। এটা বৃত্তৰ ব্যাসাৰ্ধ নিৰ্ণয় কৰা যাৰ কালি বৃত্ত দুটাৰ কালিৰ সমষ্টিৰ সমান। আগৰ অংকটোৰ লগত প্ৰায় মিল আছে, দুটা বৃত্ত আছে, সেই বৃত্ত দুটাৰ কালি যোগ কৰি দিলে আন এটা বৃত্তৰ সমান কালি পোৱা যায়, আন এটা বৃত্তৰ কালি ওলায়। গতিকে যি দুটা বৃত্তৰ ব্যাসাৰ্ধ দিয়া আছে বৃত্ত দুটাৰ ব্যাসাৰ্ধ ক্ৰমে R1 = 8 চেণ্টিমিটাৰ, R2 = 6 চেণ্টিমিটাৰ, আৰু দুয়োটা বৃত্তৰ কালিৰ সমষ্টিৰ সমান বৃত্তটোৰ ব্যাসাৰ্ধ আৰ। মই আগৰ অংকটো কৰোঁতে দুয়োটা বৃত্তৰ পৰিধিৰ সমষ্টিৰ সমান বৃত্তটোৰ পৰিধি বুলি কৈছিলোঁ, তোমালোকে এইটো ব্যাসাৰ্ধ বুলি ভাবিলা, মই এইটো ভুল হৈ গৈছিলে, কেতিয়াবা হৈ যায় হঠাতে, এইটো ডাঙৰ বৃত্তটোৰ ব্যাসাৰ্ধহে আৰ হ'ব, পৰিধি হ'লে 2πr হ'ব। এতিয়া সৰু বৃত্ত দুটাৰ কালি যোগ কৰি দিলে ডাঙৰ বৃত্তটোৰ কালিৰ সমান হয় প্ৰশ্নত দিয়া আছে, গতিকে প্ৰশ্নমতে বুলিও লিখি ল'ব পাৰোঁ, নহ'লে এতেকে বুলি দিছোঁ। বৃত্তৰ কালিৰ সূত্ৰটো তোমালোকে জানা, πr², যদি πR² = πr1² + πr2² R² সকলোতে পাই এটা আছে, পাইটো আমি আঁতৰাই দিছোঁ, R² = R1² + R2² বাকী একেই আছে, R² 8² + 6² 8² মানে 64, 6² = 36, যোগ কৰি দিওঁতে 100 হৈছে। R² বৰ্গমূল আৰ লৈছোঁ, তেতিয়াহ'লে 100ৰ বৰ্গমূল ল'বলৈ হ'লে যিকোনো সংখ্যাৰ বৰ্গমূল ল'লে প্লাছ মাইনাছ চিন দিব লাগে, প্লাছ মাইনাছ ৰুট অভাৰ 100, R = +-10। কিন্তু যিহেতু আমি বৃত্তৰ ব্যাসাৰ্ধ উলিয়াবলৈ গৈ আছোঁ, ইয়াত ঋণাত্মক মানটো লোৱা নহ'ব, প্লাছ মাইনাছ 10 মানে ইয়াত +10ও আছে -10ও আছে, গতিকে বৃত্তৰ ব্যাসাৰ্ধ ঋণাত্মক হ'ব নোৱাৰে, এতেকে যিটো বৃত্তৰ ব্যাসাৰ্ধ উলিয়াব দিছিলে সেই বৃত্তটোৰ ব্যাসাৰ্ধ হ'ব 10 চেণ্টিমিটাৰ। 3 নম্বৰ প্ৰশ্নটোত এটা দীঘল অংক দিছে, ইয়াত বিভিন্ন কেইবাটাও বৃত্ত দিছে, ঐক্যকেন্দ্ৰিক বৃত্ত আছে, ইয়াৰ কেইবাটাও ৰং দিয়া আছে আৰু প্ৰতিটো ৰঙৰ কালি উলিয়াব দিছে। ব্যাসাৰ্ধ লৈ ডাঙৰ বৃত্ত এটাৰ কালিৰ পৰা সৰু বৃত্তটোৰ কালি বিয়োগ কৰি গৈ থাকিলে, ভিতৰত থকা বৃত্তটোৰ কালি বিয়োগ কৰি গৈ থাকিলে যিটো অংশৰ কালি উলিয়াব দিছে সেইটো তোমালোকে উলিয়াব পাৰিবা। পাঠটো আগবাঢ়ি যোৱাৰ লগে লগে এইটো কৰিবলৈ পাৰিবা তোমালোকে, মই এইটো কৰি নিদিওঁ, যথেষ্ট দীঘল হয় অংকটো আৰু পৰীক্ষাৰ কাৰণে গুৰুত্বপূৰ্ণ নহয় বুলি ক'ব পাৰি, কাৰণ ইমান দীঘল অংক পৰীক্ষাত দিয়াৰ সম্ভাৱনা নাই, কিন্তু তোমালোকে নিজে চেষ্টা কৰিবা, নিজে পাৰিবা ডাঙৰ বৃত্ত এটাৰ কালি উলিয়াই লৈ প্ৰথমতে তাৰ ব্যাসাৰ্ধ উলিয়াবা, তাৰপৰা সৰু বৃত্তটোৰ কালি বিয়োগ কৰি দিলে ভিতৰৰ বৃত্তবিলাক এটা এটাকৈ ওলাই গৈ থাকিব, বহুতকেইটা কৰিব লাগিব। গতিকে মই 4 নম্বৰ অংকটোলৈ আহিছোঁ, ইয়াত আছে এখন গাড়ীৰ চকাবোৰৰ প্ৰত্যেকৰে ব্যাস 80 চেণ্টিমিটাৰ,
যেতিয়া গাড়ীখনে প্ৰতি ঘণ্টাত 66 কিলোমিটাৰ দ্ৰুতিত গৈ থাকে প্ৰতিটো চকাই 10 মিনিটত কিমানটা ঘূৰণ সম্পূৰ্ণ কৰে ইয়াত এটা এখন গাড়ীৰ কথা কৈছে গাড়ীখনৰ চকাৰ ব্যাস দিয়া আছে 80 সেমিৰ আমি ব্যাসাৰ্ধ উলিয়াই লৈছো চকাৰ পৰিধি উলিয়াইছো 2×22/7×40 পূৰকেইটা পূৰণ কৰি দিছোঁ 7 ইমান চেণ্টিমিটাৰ হৈছে 1760/7 চেণ্টিমিটাৰ আৰু কৈছে যে গাড়ীখনে প্ৰতি ঘণ্টাত 66 কিলোমিটাৰ যায় গতিকে লিখিছোঁ যে গাড়ীখনে প্ৰতি ঘণ্টাত যায় 66 কিলোমিটাৰ এতিয়া গাড়ীখনে আমাক 10 মিনিটৰ কথা কৈছে 10 মিনিটত উলিয়াব দিছে এতিয়া 10 মিনিটত কেনেকৈ হ'ব গাড়ীখনে 10 মিনিটত যোৱাটো উলিয়াবলৈ হ'লে 66ক 60ৰে হৰণ কৰিব লাগিব তেতিয়া 1 মিনিটত ওলাব কাৰণ 1 ঘণ্টাত যিহেতু 60 মিনিট সেইকাৰণে 1 ঘণ্টাত যোৱাটো 60ৰে হৰণ কৰিলে 1 মিনিটত যোৱাটো ওলাব আৰু 10 মিনিটৰ কথা কৈছে গতিকে 10ৰে পূৰণ কৰি দিছোঁ আৰু এইটো শূন্যটো শূন্যৰ কথা কৈছে এতিয়া 6 ইয়াত 11 বাৰ যাব 6 ইয়াত এবাৰ আৰু 66ত 11 বাৰ যাব 11 কিলোমিটাৰ যিহেতু চকাৰ পৰিধিটো চেণ্টিমিটাৰত আছে এই 11 কিলোমিটাৰটো আমি চেণ্টিমিটাৰত নিব লাগিব এতিয়া কিলোমিটাৰক চেণ্টিমিটাৰলৈ নিবলৈ হ'লে 1000ৰে পূৰণ কৰিব লাগে মই 1000টা পূৰণ কৰিছোঁ তোমাক 3টা শূন্য দি দিছোঁ 11 কিলোমিটাৰটো মিটাৰলৈ নিওঁতে 1000ৰে পূৰণ কৰিছোঁ 1000ৰে পূৰণ কৰিলে 3টা শূন্য আহি যাব আৰু মিটাৰক চেণ্টিমিটাৰলৈ নিবলৈ 100ৰে পূৰণ কৰিব লাগে তাৰ কাৰণে মই 2টা শূন্য দিছোঁ তাৰমানে কিলোমিটাৰক চেণ্টিমিটাৰলৈ নিবলৈ হ'লে পিছত যিটো সংখ্যা থাকে তাৰ লগত 5টা শূন্য দি দিলে চেণ্টিমিটাৰ হৈ যাব এতিয়া এক পাকত যায় পৰিধিৰ সমান চকাটো এটা পাকত চকাটোৰ পৰিধি যিমান সিমানেই যাবগৈ গতিকে ইমানখিনি দূৰত্ব বা এইখিনি দূৰত্ব যাবৰ কাৰণে চকাটোৰ পৰিধিৰে এই দূৰত্বখিনি হৰণ কৰি দিব লাগিব 10 মিনিটত চকাৰ ঘূৰণৰ সংখ্যা এই সংখ্যাটো ইয়াত দিছোঁ আৰু হৰণ এইখিনি চকাৰ পৰিধি হৰণৰ ঠাইত পূৰণ চিন দিছোঁ ওলোটা হৈ গৈছে 1760 ওপৰত 7 হৈ গৈছেগৈ ইয়াৰ এটা শূন্য ইয়াত কটা গৈছে হাতেৰে পূৰণ কৰি দিওঁতে 77000 হৈছে 4টা জিৰ' হ'ব ঠিক আছে আৰু 1760ৰে তোক হৰণ কৰি দিলে হৰণটো তোমালোকে কৰিবা 11 কটাও যায় 11 ইচ্ছা কৰিলে কাটিব পাৰিবা আৰু তেতিয়া উত্তৰটো হ'ব 4375 তাৰমানে 10 মিনিটত গাড়ীখনৰ প্ৰতিটো চকাই 4375টা পাক ঘূৰিব আৰু এটা কথা এই অংকটোতো হৈ গ'ল মই 3 নম্বৰ অংকটোৰ কথা কৈছোঁ 3 নম্বৰ অংকটো তোমালোকে চেষ্টা কৰিবাই আৰু যদি কিবা অসুবিধা পোৱা মোক কমেণ্টত জনাবা তেতিয়া মই সেই অংকটো এটা বেলেগ এটা ভিডিঅ'ত কৰি দিম 5 নম্বৰ অংকটো তলত দিয়াবোৰত শুদ্ধ উত্তৰত চিন দিয়া আৰু তোমাৰ বাছনিৰ যুক্তি দেখুওৱা যদি এটা বৃত্তৰ পৰিসীমা আৰু কালি সাংখ্যিকভাৱে সমান হয় তেন্তে বৃত্তটোৰ ব্যাসাৰ্ধ হ'ল 2 একক পাই একক 4 একক 7 একক এনেকৈ দিয়া আছে ইয়াৰ পৰা শুদ্ধ উত্তৰটো উলিয়াব লাগে আমাক প্ৰশ্নটোত কৈছে যে পৰিসীমা আৰু কালি সাংখ্যিকভাৱে একে হ'ব লাগিব গতিকে পৰিসীমাৰ সূত্ৰটো হ'ল 2πr আৰু কালিৰ সূত্ৰটো হ'ল πr² তাৰমানে পৰিসীমাটো কালিৰ লগত সমান হ'ব লাগিব এতিয়া ইয়াতে দুইফালে পাই আছে পাইটো আঁতৰাই দিওঁ 2πr হ'ব 2r = r² আমাক এনেকুৱা সংখ্যা লাগে 2r² লগত সমান হ'ব পাৰে ইয়াতে যদি 2 বহাই চাওঁ 2×2=4 হ'ব আৰু ইয়াত 2 বহালে 2×2=4 হ'ব গতিকে এইটোৱে হোৱা আছে তথাপিতো আমি বাকীকেইটা চাইছোঁ পাই হ'লে নহ'ব ইয়াত 2πr ইয়াত πr² হ'ব 4 হ'লে ইয়াত হৈ যাব 4×2=8 আৰু ইয়াত 4×4=16 হ'ব গতিকে এইটো উত্তৰ হ'ব নোৱাৰে 7 হ'বলৈ হ'লে ইয়াত 7×2=14 হ'ব 7×7=49 হ'ব তেতিয়া এইকেইটা নহ'ব এই 2টোৱে হ'ব তেতিয়াহ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 2 ছাত্ৰ ছাত্ৰীসকল মই 12.1 অনুশীলনীৰ অংকখিনি কৰিলোঁ তোমালোকে উদাহৰণত এটা অংক আছে গুৰুত্বপূৰ্ণ অংক সেই অংকটো কৰি চাবা অসুবিধা পালে মোক জনাবা মই পিছৰ ভিডিঅ'ত 12.2 অনুশীলনী যিটো অতি গুৰুত্বপূৰ্ণ তাৰ পৰা পৰীক্ষাত আহি থাকে 12.2 আৰু 3ৰ পৰা বেছিকৈ আহে সেইখিনি পিছৰ ভিডিঅ'ত আলোচনা কৰিম তোমালোকে মোৰ ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে যিবিলাকে নতুনকৈ মোৰ চেনেলটো বা আজি ভিডিঅ'টো চাইছা তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া মই যেতিয়াই ভিডিঅ' আপলোড কৰিম তেতিয়াই লগে লগে তোমালোকে পাই থাকিবা